জোয়াকালি সন্ধ্যা 6:30 বাজার এটায়াত নিন্দনীয় ঘটনা ঘটিছিল। তার প্রায় 1-1.5 ঘন্টা পিছত স্থানীয় আরক্ষী অধীক্ষকে মোক ঘটনার বিষয়ে জানাইছিল। লগেলগে আমি সেই ঘটনার বিষয়ে মাননীয় মুখ্যমন্ত্রী ডাঙরিয়াক জানাইছিল আৰু আরক্ষী অধীক্ষকক নির্দেশ দিয়া হয়েছিল যে নিজে ঘটনাস্থলী গৈ তদন্ত আরম্ভ কৰিব লাগে। ঘটনার বিষয়ে আপনাদের ইন ডিটেলস গম পাইছে, যিজনী ছোৱালীৰ লগত দুষ্কর্ম হয়েছে তাই 14 বছরীয়া, সেই কারণে মই বিশেষ ডিটেলস দিব খোঁজা নাই। ইন দ্য মিন টাইম আমার পক্সো এক্টত আৰু রেপর সেকশনত কেস রেজিস্টার করা হয়েছে। যোৱাকালি ৰাতি প্রায় গোটেই ৰাতি মই আরক্ষী অধীক্ষকৰ লগত টাচত আছিলোঁ, কি কি তেওঁলোকে কৰিছে, কত কত অপারেশন চলিছে এই বিষয়ে তেখেতে মোক জনাইছিলে। আৰু মই শিলচৰত থকা মাননীয় মুখ্যমন্ত্রী ডাঙরিয়াক এই গোটেই বিষয়টো ৰাতি জনাইছিলোঁ আৰু তেখেতৰ নির্দেশ মর্মে মই ৰাতিপুৱা ইয়ালৈ আহিছোঁ। ঘটনাস্থলী পৰিদৰ্শন কৰা হৈছে, তাৰপিছত ছোৱালীজনীৰ ঘৰতো মই গৈছিলোঁ, তেখেতৰ ঘৰৰ মানুহখিনিৰ লগতো কথা পাতিছোঁ। তাৰপিছত ইয়াত আহি আমাৰ আৰক্ষী বিষয়া যিখিনি আছে তেওঁলোকৰ লগত কথা পাতিছোঁ, তদন্তৰ অগ্ৰগতিৰ বুজ লৈছোঁ, তদন্তত আৰু কি কি কাম আছে কৰিবলৈ এইখিনি মই তেখেতক আমাৰ আৰক্ষী অধীক্ষক ডাঙৰীয়া আৰু পুলিচ টীমক জনাইছোঁ। ইয়াত এতিয়ালৈকে এজন সাসপেক্ট তেওঁলোকে আনিছে, যিটোৰ ওপৰত আমাৰ যথেষ্ট এভিডেন্স আছে, কিন্তু ফাৰ্ডাৰ কৰবৰেশ্যনৰ কাৰণে কোৱা হৈছে আৰু সোধবোজ কৰিবলৈও কোৱা হৈছে। এডিজি এসবি ডাঙরিয়া কোয়া হয়েছে যেটুকে আমাক যিখিনি টেকনিক্যাল সাপোর্ট লাগে, মোবাইল ডেটা ইত্যাদি ইত্যাদি সেইটা দিবলে কোয়া হয়েছে। সো মই ভাবো যে আৰু কিছু সময়ের ভিতরত আমি মোবাইল ডেটা পাই যাব, যেটুক লগত আমার যিখিনি আমি স্থানীয়ভাবে গাঁওরক্ষী বাহিনী হোক স্থানীয় মানুষরা যিখিনি আমি খবর পাইছো, যিখিনি ইনফরমেশন পাইছো আৰু টেকনিক্যালি আমি সেইটো সাপোর্ট কৰিবলৈ সক্ষম হম। মই ভাবো যে তদন্ত ঠিক দিশত আগবাঢ়িছে আৰু খুব সোনকালে আমি গোটেইখিনি ডিটেইলস গম পাম। তাৰ বাহিৰে মই IGCR, SP নগাঁও আৰু নগাঁৱৰ ডিষ্ট্ৰিক্ট কমিশনাৰ ডাঙৰীয়াৰ লগতো আলোচনা কৰিছোঁ, যিটোকে এনেকুৱা ঘটনা ইয়াত যোৱা কিছুদিন হৈ আছে, সেইকাৰণে মই তেওঁলোকক এটা তেওঁলোকৰ লগত ডিছকাছ কৰিছোঁ যে আমাৰ এই গোটেই অঞ্চল, তাৰমানে চামগুৰি, ৰূপহীয়াট, জুৰীয়া, ধিং, লাহৰীঘাট এই অঞ্চলত